Hello guys, তো ইয়া চাওক এটা স্পিকাৰ ইয়াৰ কাম কি আমি সকলোৱে জানো ইয়াৰ কাম হল গান কোৱা বা কথা কোৱা আৰু ইয়াক চলিবলৈ অতি কম ভোল্টেজৰ ডিসি কারেন্ট লাগে তো কি হ'ব যদি ইয়াত আমি ডাইৰেক্ট আমাৰ ঘৰত যি কারেন্ট আহে 240 ভোল্ট তাতে কানেক্ট কৰি দিও নিশ্চয় ই ব্লাষ্ট হ'ব কিন্তু কেনেকৈ কি ব্লাষ্ট হয় এই ব্লাষ্টটো আপোনালোকক আজি মই দেখুৱাম তো বলক আমি এই এক্সপেৰিমেন্টটো আৰম্ভ কৰো এই সৰু এটা স্পিকাৰত আমি ইমান ডাঙৰ ইমান পাৱাৰফুল কারেন্ট দিবলৈ গৈ আছো সো আহক আমি এক্সপেৰিমেন্টটো আৰম্ভ কৰো আৰু ধামাকাটো চাই লও সো মই এই ফাইছত এটো ইয়াতে এনেকে লক লগাই দিও দিলো প্ৰথমতে safety gloves মই পিন্ধি লও and wear electricity তেতিয়া ৰেডি হক ধামাকা দেখিবলৈ আৰু এই এক্সপেৰিমেন্টটো কৰতে মোৰ স্পিকাৰটোৰ ওয়াট লাগি যাব সো ইয়াৰ কাৰণে আপোনালোকে প্লিজ ভিডিওটো এটা লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব তো বলক আমি এটা এক্সপেৰিমেন্টটো আৰম্ভ কৰো Ready? 1, 2, 3. Gaya. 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 ये गया. गया. Yes, out guys. ধামাকাটো হোৱাৰ লগে লগে ও শিট বহুত হিট প্ৰডিউস হৈছে ইয়াতে yes out এই যে কয়েল আছে এ ও শিট ইয়াৰে ভিতৰতে ধামাকাটো হৈ গল কয়েলটো জ্বলি গৈছে তো আৰু এনেকুৱা হিট হৈছে ইয়াতে বিশ্বাস কৰক তো এআই হয় যেতিয়া আমি এটা সৰু স্পিকাৰত ডাইৰেক্ট এসি কারেন্ট দিও আমি তাকো 240 ভোল্ট সো এআই আছিল ভিডিওটো তো নেক্সট মই আপোনালোকক দেখুৱাম এই স্পিকাৰৰ ভিতৰত থাকে কি কি বহুত সিম্পল হয় ই কেনেকৈ কাম কৰে অৰ্থাৎ কেনেকৈ সাউন্ড প্ৰডিউস কৰায় তো সেইখিনি আপোনালোকক জনাম আৰু লগতে ইয়াতে কি কি থাকে কি কি কম্পোনেন্ট থাকে গোটেইখিনি অপাৰেশন কৰি আপোনালোকক দেখুৱাম সো আজিৰ কাৰণে এইখিনিয়ে যদি ভিডিওটো ভাল লাগিছে ভিডিওটো লাইক এণ্ড চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো আজিলৈ ইমানেই